আজি মুখ্যমন্ত্রী সাব দেখজুরি আলোড়ন সৃষ্টি করা সিনেমা দ্য কাশ্মীর ফাইলস মুখ্যমন্ত্রী সহ বিজেপির প্রতিজন মন্ত্রী বিধায়কে বিয়লি 6 বজাত উপভোগ করব সিনেমা খন খ্রিস্টান বস্তির সিটি সেন্টারত থকা পিভিআর সিনেমা হলত সিনেমা খন উপভোগ করব মুখ্যমন্ত্রী সহ বিজেপির মন্ত্রী বিধায়কে ইতিমধ্যে 280 খন আখনযুক্ত হলা যে সন্ধিয়া দর্শনের বাবে বুক করা হয়েছে উল্লেখ্য যে কাশ্মীরি পণ্ডিতর বাস্তব জীবনক লৈ নির্মাণ করা হয়েছে এই সিনেমা খন কিদরে কাশ্মীরি পণ্ডিত সকলে নিজ দেশতে ভগনিয়া হয়েছিল সেই আধারত নির্মাণ করা হয়েছে এই সিনেমা খন বহুকেইখন রাজ্যই ইতিমধ্যে বিনামূলীয়া করেছে আমি এই মুহূর্তত পুনপতিয়া সম্প্রচার যোগে সিটি সেন্টারৰ পিভিআৰৰ পৰা আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক মনোৰঞ্জন দত্তৰ হৈতে মনোৰঞ্জন আপোনাৰ ওচৰলৈ আহিছো হয় দেশজুৰি চাঞ্চল্যৰ সৃষ্টি কৰা দ্য কাশ্মীৰ ফাইলছ চাবলৈ আহিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সহ কেইবাগৰাকীও মন্ত্রী কেইবাগৰাকীও বিধায়কে ইতিমধ্যে এই হল যি পিভিআৰ চিনেমা হলে এই হল বুক কৰা হৈছে 280 গৰাকী দৰ্শকে চাব পৰা এই হলটো আজি বিয়লি 6 বজাৰ কাৰণে বুক কৰা আছে এই হল হাউচফুল হৈ থাকিব আৰু যি চাঞ্চল্যৰ সৃষ্টি কৰা দ্য কাশ্মীৰ ফাইলছ এই কাশ্মীৰ ফাইলছ চাব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যিহেতু কাশ্মীৰ পণ্ডিতৰ ওপৰত যি নিৰ্যাতন চলোৱাইছিলে সেই নিৰ্যাতনৰ সঁচা কাহিনীৰ ওপৰত আধাৰিত এখন চিনেমা এই চিনেমা ইতিমধ্যে দেশজুৰি আলোড়িত হৈছে এই হলৰ পৰা মানুহে চকু পানী টুকি গৈছে আৰু এই চিনেমাই যিহেতু সঁচা কাহিনীৰ ওপৰত আধাৰিত গতিকে এইখন চিনেমা চাবলৈ আজি আজি যি এছেম্বলি হৈছে এছেম্বলিৰ পিছতে বিয়লি ভাগত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাসহ কেইবাগৰাকীও মন্ত্রী আৰু বহুকেইগৰাকী বিধায়ক আজি এই হললৈ আহিব পিভিআৰ চিনেমা হলত আৰু এই চিনেমা উপভোগ করব আর ইয়ার যে সঁচা কাহিনীর আধারত নির্মিত সিনেমা এই সিনেমা চাই ইয়ার উভতি যাব আমি তেওঁলোকৰ প্রতিক্রিয়া লোবলে চেষ্টা করি কিন্তু ইতিমধ্যে গম পাইছো যে দ্য কাশ্মীর ফাইলস চাই মানুষ যথেষ্ট ইয়ার এক আলোড়িত মন লৈ হলৰ পৰা উভতি গৈছে মেনেজমেণ্টে ইতিমধ্যে আমাক জনাইছে কিন্তু ইয়াত আয়োজনো যথেষ্ট সুন্দৰ কৈছে যিহেতু মুখ্যমন্ত্ৰীগৰাকী প্ৰথমবাৰৰ বাবে চিটি চেণ্টাৰ থকা পিভিআৰ চিনেমা হললৈ আহিব কিন্তু মেনেজমেণ্টে কথা কোৱাৰ পৰা বিৰত আছে যিহেতু পিভিআৰৰ কিছু নিয়ম আছে কিন্তু এই মুহূৰ্তত কৈছোঁ ইয়াত অন্য দৰ্শনী হ'ব আজি দিনৰ ভাগত 10:40ৰ পৰা কিন্তু 6 বজাৰ পৰা সম্পূৰ্ণৰূপে হল বুক থাকিব রাজ্য সরকারের প্রতিগী মন্ত্রী মুখ্যমন্ত্রী বিধায়কর কারণে আর দ্য কাশ্মীর ফাইল চাব এই হলতেই কেমেরা পার্সন জিতু বরাই দেখাব 280 জনিয়া সিট ক্যাপাসিটির একটা হল পিভিআর সিনেমা হল আর কিছু সময় পিছতে দর্শনী আরম্ভ হব দ্য কাশ্মীর ফাইলস কিন্তু বিয়লি ভাগর মনোরঞ্জন দত্ত কি আসন ইতিমধ্যে বুক করা হয়েছে বা অন্য কোনো দর্শকও থাকিব নাকি সমান্তরাল আমি এই সন্দর্ভত অধিক আপনার পর জানি বিচার মনোরঞ্জন দত্ত হয় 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 আমি মেনেজমেন্টৰ সৈতে কথা পাতিছিলোঁ তেওঁলোকক সুধিছিলোঁ যে কিমান গৰাকী মন্ত্ৰী বিধায়কৰ কাৰণে হল বুক কৰা হৈছে আমাক মেনেজমেণ্টৰ ফালৰ পৰা জনাইছে যে সম্পূৰ্ণ হলে বুক কৰা হৈছে কিন্তু কিমান আহিব তেওঁলোকক কোনো ধৰণৰ তথ্য দিয়া নাই কোনো ধৰণৰ তালিকা দিয়া নাই অৰ্থাৎ বহুকেইগৰাকী মন্ত্ৰী বিধায়ক আহিব মুখ্যমন্ত্ৰী আহিব আজি হলত সম্পূৰ্ণ ৰাজনৈতিক নেতাৰ ভিৰ হ'ব কিন্তু কিমান হ'ব 100 হ'ব 200 হ'ব সেই কথা কোনো ধৰণৰ উল্লেখ কৰা নাই 280খন আসন সম্পূর্ণরূপে বুক করা হয়েছে আজি মুখ্যমন্ত্রী সহ কেইগৰাকী মন্ত্রী বিধায়ক অন্যান্য রাজনৈতিক নেতা ইয়াত আজি সিনেমা উপভোগ করব তেওঁলোকৰ কাৰণে আজি হল বুক করা হয়েছে কেইগৰাকী আহিব এতিয়ালৈকে জনা নাই পুনৰ কৈছোঁ মেনেজমেণ্টক এতিয়ালৈকে কোনো ধৰণৰ তথ্য দিয়া নাই কিছু সময়ৰ পিছতে CM সিকিউরিটির মানুহ ইয়ালৈ আহিব তেওঁলোকে সম্পূৰ্ণ ইয়াত তদাৰক কৰিব তেওঁলোকৰ সিকিউরিটি কথা আছে কিন্তু এই মুহূৰ্তত কৈছোঁ যেহেতু 10:40ৰ পৰা এটা দৰ্শনী চলিব সাধাৰণ দৰ্শকৰ কাৰণে গতিকে তেওঁলোকৰ কাৰণে এই দৰ্শনী খুলি দিয়াৰ পিছতে বিয়লি ভাগৰ পৰা হল সম্পূৰ্ণৰূপে ৰাজনৈতিক নেতাৰ কাৰণে এই হল বুক থাকিব বিশেষকৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা দ্য কাশ্মীৰ ফাইল চাব এখন সঁচা কাহিনীৰ আধাৰত নিৰ্মিত চিনেমা এই হলত আজি সম্পূৰ্ণ হাউচফুল হ'ব বুলি আশা কৰিছে মেনেজমেণ্টে আৰু সম্পূৰ্ণ আয়োজন কৰিছে মেনেজমেণ্টৰ ফালৰ পৰা তেওঁলোকেও যথেষ্ট উৎসুকতা ৰৈ আছে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে চিনেমা চাব তেওঁলোকৰ পিভিআৰত গতিকে এই মুহূৰ্তত তেওঁলোকৰ যথেষ্ট আশাবাদী কিন্তু তেওঁলোকে কৈছে যি লোক এই চিনেমা চাই ওলাই গৈছে দ্য কাশ্মীৰ ফাইল সকলোৱে চকু পানী টুকি ওলাই গৈছে কাশ্মীৰ পণ্ডিতৰ ওপৰত কৰা যি অত্যাচাৰ সেই অত্যাচাৰ আধাৰত নিৰ্মিত এখন চিনেমা গতিকে আমি বিয়লি ভাগলৈ ৰম মুখ্যমন্ত্ৰী আহিব মুখ্যমন্ত্ৰী সহ কেইবাগৰাকীও মন্ত্ৰী আহিব বিধায়ক আহিব আজি হাউচফুল হ'ব আজি এই দৰ্শনী বিশেষ দৰ্শনী হ'ব কাৰণ দ্য কাশ্মীৰ ফাইলছ ইতিমধ্যে দেশজুৰি আলোড়ন সৃষ্টি কৰিছে বিশেষভাৱে প্ৰদৰ্শিত হৈছে কিন্তু আজি অসমত ৰাজনৈতিক নেতাসকলে আজি দ্য কাশ্মীৰ ফাইল চাব বিয়লি 6 বজাত হয় এইখিনি তথ্য জনালে ধন্যবাদ জ্ঞাপন কৰিছোঁ মনোৰঞ্জন দত্ত